নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। বহুত দিনৰ পাছত এটা এম্ব্ৰইডাৰী টিউটৰিয়েল ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এইটো হৈছে জাপি ডিজাইনত। প্ৰথমতে মই ডিজাইনটো আঁকি লৈছোঁ আৰু এইটো থ্ৰেড ব্যৱহাৰ কৰিছোঁ, মই কটনৰ হয় আৰু আপোনালোকে বেলেগো ব্যৱহাৰ কৰিব পাৰে। যদি আপোনালোকে কোনোবাই এই ডিজাইনটো ল'ম বুলি ভাবিছে তেন্তে স্ক্ৰীনশ্বট মাৰি আঁকি ল'ব পাৰে মোবাইলৰ পৰা। আৰু মই কেনেকৈ কৰিছোঁ আপোনালোকে চাই যাব শেষলৈকে ভিডিঅ'টো। আশা কৰা আগৰকেইটা ভিডিঅ'ৰ দৰে আপোনালোকে এইটো ভিডিঅ'টো মৰম দিব। আৰু হেণ্ড এম্ব্ৰইডাৰী এইকাৰণেই ভাল যে 3D 2D সকলোখিনি বনাব পাৰি, কিন্তু মেচিন এম্ব্ৰইডাৰীৰ জৰিয়তে এইখিনি বনাব নোৱাৰি। যদিও মেচিনত সোনকালে হয়, হাতেদি কৰোঁতে বহুত সময় লাগে। আৰু এযোৰ মেখেলা চাদৰ বনাই আছোঁ। ডিজাইনটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। বাৰু মেখেলা চাদৰযোৰ কমপ্লিট হ'লে মই আপোনালোকক দেখুৱাম ভিডিঅ'ৰ জৰিয়তে। নিশ্চয় আপোনালোকৰ বহুতে হেণ্ড এম্ব্ৰইডাৰী কামৰ লগত জড়িত, বহুতে মেচিনৰ লগতো জড়িত। কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব কোনে কোনে এইবোৰ কাম কৰি ভাল পায়। মোৰতো বহুত প্ৰিয় কাম বুলি ক'লেও বেয়া কোৱা নহয়। আৰু চাওকচোন এই কৰ্ণাৰটো আপোনালোকে কেনেকৈ কৰিব। মই যেনেকৈ কৰিছোঁ তেনেকৈ কৰিলে একেবাৰে আনমিল নহয়, মানে উঠি নাথাকে সূতাবিলাক। ভিডিঅ'টো শেষলৈকে চাই গ'লে গম পাব কি কৰিলোঁ বা কেনেকৈ কৰিলোঁ ডিজাইনটো। গতিকে বলক ভিডিঅ'টো শেষলৈকে চাই যাওক। এইখিনিতে এটা ৰিকুৱেষ্ট, যিসকল নতুনকৈ চাই আছে মোৰ ভিডিঅ', প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলকো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই ভাবোঁ মই যিখিনি জানো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যিসকলে নতুনকৈ শিকিব বিচাৰিছে তেওঁলোকে যাতে এটা দুটা মোৰ পৰা শিকিব পাৰে, সেই উদ্দেশ্যৰে ভিডিঅ'বিলাক বনাই আছোঁ। আৰু লগতে ভিডিঅ'টো অকণমান স্পীড হৈছে, কাৰণ আজিকালি সকলোৰে সময়ৰ অভাৱ, ভিডিঅ'বোৰ দীঘলীয়া হ'লে চাবলৈ বেয়া পায়। সেইকাৰণে অকণমান স্পীড হৈছে, যদিও আপোনালোকে চাগে বুজি পোৱাকেই কৰিব পাৰিছোঁ। আৰু লগতে এইটোও জনাব কেনেকুৱা লাগিছে ডিজাইনটো। নাজানো এই কাপোৰটো কেতিয়াকৈ কমপ্লিট কৰি আপোনালোকৰ সন্মুখত উলিয়াই দিব পাৰিম, কাৰণ আৰু বহুতো কিবা কিবি এম্ব্ৰইডাৰী কাম লগাই লোৱা আছে। সেইকাৰণে বেলেগ কৰি থাকোঁতে কাপোৰযোৰ কামটো থাকিয়ে গৈছেগৈ মানে। আৰু ফাইনেলি মোৰ জাপি এম্ব্ৰইডাৰীটো হৈ গ'ল। কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। তো আজি ভিডিঅ'টো ইমানেই আছিলে। বাই বাই।